হাই এভরিওয়ান, ইতিমধ্যে মই ইয়াৰ আগতে এটা মেডিকেল ফিটনেছ চাৰ্টিফিকেটৰ ওপৰত ডিটেইল ভিডিঅ' বনাইছিলোঁ, ক'ত কেনেদৰে তোমালোকে সেই চাৰ্টিফিকেটখন অতি সহজতে বনাব পাৰিবা সেইটোও একেলগে জনাই দিছিলোঁ। চ' বহুখিনি ছাত্ৰ ছাত্ৰীয়ে তাৰপিছত কমেণ্টৰ লগতে যিবিলাকে আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপত আছে তেওঁলোকে আমাক কৈ আছে গেপ চাৰ্টিফিকেটৰ বিষয়ে এটা ভিডিঅ' লাগে আপোনালোকক। চ' এইটো ভিডিঅ'ত আমি গেপ চাৰ্টিফিকেটৰ বিষয়ে সবিশেষ আলোচনা কৰিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা, তেতিয়া বস্তুখিনি তোমালোকে ভালদৰে বুজি পাবা। আৰু বহুখিনি ছাত্ৰ ছাত্ৰীৰ লগতে কেণ্ডিডেটে মোৰ আগৰ ভিডিঅ'বিলাকত কমেণ্ট কৰি আছে গেপ চাৰ্টিফিকেটখন নালাগে, কিয় লাগে। চ' আপোনালোকে নিজে বস্তুটো ভাবিব পাৰিব এইটো ভিডিঅ' চোৱাৰ পিছত গেপ চাৰ্টিফিকেটখন আপোনালোকক প্ৰয়োজন আছে নে নাই। চ' মই প্ৰথমতে আপোনালোকক জনাই দিওঁ গেপ চাৰ্টিফিকেটখন কিয় লাগে। চাওক, গেপ চাৰ্টিফিকেটখন আপোনালোকক প্ৰয়োজন হয় যদিও আপোনালোকে ড্ৰপ দিছে, লাইক আপোনালোকে 2021ত পাছ আউট কৰিছে, 2022ত এডমিশ্যন ল'ব। এই যি মাজৰ আপোনালোকৰ এক বছৰ বা ছয় মাহৰ যি সময়সীমা আছে, এই সময়সীমাৰ ভিতৰত যাতে আপোনালোকে কোনো ধৰণৰ বেয়া কাম আইনীভাৱে বেআইনী কাম কৰা নাই। ফৰ এক্সাম্পল, বেআইনী কাম মানে কেনেকুৱা, ধৰক চুৰি ডকাইতি কাবকো মাৰপিট কৰি আপোনালোকে জেলত থকা নাই, সেইখনৰ কাৰণ মানে সেইখিনি ছিকিউৰিটিৰ কাৰণে গেপ চাৰ্টিফিকেটখন প্ৰয়োজন হয়। চ' গেপ চাৰ্টিফিকেটখন কিয় লাগে আপোনালোকে বুজি পাব বুলি আশা কৰিলোঁ। এইকাৰণে মানে গেপ চাৰ্টিফিকেটখন লাগে, আপোনালোকে কোনো ধৰণৰ বেআইনী কাম কৰা নাই, যিকোনো কাৰণ আপোনালোকে ধৰক ফাইনেন্সিয়েল প্ৰব্লেম থাকিব পাৰে, কিবা বেমাৰ হ'ব পাৰে, যিকোনো কাৰণত আপোনালোকে ঘৰতে আছিল, আপোনালোকে কোনো বেলেগত বেআইনী কাম কৰা নাই। চ' সেইকাৰণে গেপ চাৰ্টিফিকেটখন আপোনালোকৰ প্ৰয়োজন হয়। আৰু যিকোনো ক্ষেত্ৰত যদি আপোনালোকে নাৰ্ছিং হওক বা যিকোনো ফিল্ডত যায় গেপ দিছিলে আপোনালোকক যদিহে ড্ৰপ দিছে, গেপ চাৰ্টিফিকেটখন আপোনালোকক প্ৰয়োজন হয়, সেইটো সকলোৱে জানে। যিবিলাকে আগে পিছে কৰি পাইছে আৰু যিবিলাকে কৰি পোৱা নাই তেওঁলোকে ভিডিঅ'টোত কমেণ্ট কৰে, কমেণ্ট কৰক মই বেয়া নাপাওঁ, কিন্তু এইবুলি বস্তুটো জানাটো আপোনালোকে উচিত। সেইকাৰণে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনালোঁ। বাকী আগলৈ জনাম আপোনালোকে গেপ চাৰ্টিফিকেটখন AAU অৰ্থাৎ আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত এডমিশ্যন ল'বলৈ অতি কম খৰচত আৰু কেনেদৰে বনাব পাৰিব, আৰু এফিডেভিটৰ প্ৰয়োজন আছে নে নাই সেইটো একেলগে আপোনালোকক জনাম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক, বেছি দীঘলীয়া নকৰোঁ। এইখিনি ইনফৰমেশ্যন মই কিয় জনালোঁ আপোনালোকে যাতে বুজি পায়, বস্তুটোৰ ওপৰত অলপমান হ'লেও নলেজ পায় গেপ চাৰ্টিফিকেটখন আপোনালোকক কিয় প্ৰয়োজন হয় বা কিয় লাগে গেপ চাৰ্টিফিকেটখন। চ' এতিয়া আপোনালোকক মই গেপ চাৰ্টিফিকেটখন ক'ত আৰু কেনেদৰে বনাব সেইটো জনাওঁ। গেপ চাৰ্টিফিকেটত এতিয়া মই যিটো আপোনালোকক ফৰ্মেট দেখুৱাইছোঁ, এইটো ফৰ্মেট আপোনালোকৰ AAU অৰ্থাৎ আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যিখন প্ৰস্পেক্টাছ বা বুলেটিন বুলি কোৱা হয় তাত আপোনালোকে পাই যাব। সেইটো PDF আপোনালোকে ডাইৰেক্টলি গুগলত গৈও ডাউনলোড কৰিব পাৰিব। আদাৰৱাইজ যদিহে আপোনালোকক সেইটো PDF মই দিব লাগে, টেলিগ্ৰাম গ্ৰুপত মই পাৰিলে দি দিম, তাৰে পৰা আপোনালোকে চাই ল'ব। লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্সত, টেলিগ্ৰাম এণ্ড অফিচিয়েল হোৱাটছএপ গ্ৰুপ জইন নাও। বাকী এই ফৰ্মেটটো আপোনালোকে নিজৰ যিখন কম্পিউটাৰ দোকান আছে বা আশে পাশে আজিকালি কম্পিউটাৰ কেফে থাকে, সেই কম্পিউটাৰ কেফেত গৈ আপোনালোকে এনেকুৱা ধৰণে টাইপ কৰি ল'ব। অতি সহজতে আপোনালোক টাইপ কৰি দিব বস্তুটো, তেওঁলোকক আপোনালোকে দেখুৱাই দিব। এইটো ভিডিঅ' পজ কৰি বা স্ক্ৰীনশ্বট লৈ পেলাই আপোনালোকে ৰাখি দিব, তাৰপিছত তাতে গৈ আপোনালোকে টাইপ কৰি নিব। ইয়াত আপোনালোকৰ নিজৰ নাম, ভিলেজ বা মৌজা, এইখিনি একেবাৰে চিম্পল বস্তু। আপোনালোকে ক'ত বসবাস কৰে, ডিষ্ট্ৰিক্ট কি হয়, পোষ্ট অফিচ কি হয়, ষ্টেট কি হয়, তাৰপিছত আপোনালোকে কিয় মানে, আৰু একেবাৰে শেষত আপোনালোকক যেতিয়া গেপ চাৰ্টিফিকেটখন দিব, এইটো কথা কিন্তু কোনোদিন নোসোধে দেই যে আপুনি গেপ কিয় দিছে, এইটো কোনোদিন নোসোধে। এইটো জাষ্ট এটা ফৰ্মেলিটিজ, সেইকাৰণে লাগে আৰু গেপ চাৰ্টিফিকেটখন আপোনালোকে শ্ব' কৰিব লাগে। বাকী ইয়াত আপোনালোকক দেখিবলৈ পাইছে যে কেণ্ডিডেটে যদি এডুকেশ্যনেল পাৰ্পাছতহে মানে এইটো হ'ব, বাকী ধৰক আপোনালোকে কিবা জব ছেক্টৰত যদি এইটো যায় এইটো মানে এপ্লাই মানে ধৰক একচেপ্ট নকৰে তেওঁলোকে, অনলি এডুকেশ্যনেল পাৰ্পাছতহে হ'ব। বাকী ইয়াত এইখন আপোনালোকে ধৰক নিজৰ যি ওচৰৰ পুলিচ ষ্টেচন আছে, পুলিচ ষ্টেচনত গৈ যদি ছিগনেচাৰ বা চিল মোহৰ মাৰি আনে তেনেহ'লে আপোনালোকৰ হৈ যাব, কোনো ধৰণৰ এফিডেভিটৰ ইয়াত ৰিকুৱাৰ্ড নাই। এফিডেভিটখন বনালে আপোনালোকৰ বেলেগকৈ 300-400 টকাৰ খৰচ হ'ব। চ' সেইকাৰণে এইটো একেবাৰে সহজ বা কম খৰচত আপোনালোকে কৰিব পাৰিব। এটা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল পাইছে নিজৰ মাজতে সীমিত নাৰাখি আজি বন্ধু বান্ধৱীসকলৰ মাজতে শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ইনফৰ্মেশ্যনটো পায়। আৰু আজিৰ কাৰণে ইমানে, যিমানখিনি পাৰোঁ আপোনালোকক সম্পূৰ্ণৰূপে বুজাবলৈ চেষ্টা কৰিলোঁ। জয় আই অসম।